Assalamu alaikum. Welcome back to my YouTube channel. Friends, apnalok sobake mur channel ot swagatam janaisu. Aji hoise humbar, kali Eid. So moi video to aji pra start korisu. Akha korisu apnaloke video to hekholoke sai jabo. Itia moi jao town sewai bazar koribole. To bolok mur logot. Bazaar shop friends, Manuhi. Shop phale sewai dukan lagi ase. Manuhi sewai toy kini ase. Ifale sewai kini ase. Salim ka, bazaar kene ka solise? YouTuber dibo. Oh, wow, come. If you are told to come like you say, so we are talking here. If you know at all, to be Eid Mubarak koi diok. Ya banaya bhai video banaya oi bhai. Mor sewai kina hobe friends. Eta jao ghor. Ghor bahut kam ase. Porda khini logailo. Friends, you hoti jethuka logai ase. Wow, dhuniya lagise. Chao chao. Tumako chao. Why na eta loge? Nai. Maja lagise. Nai, aru baki ase. Chao. Dhuniya lagise. Chao tumar jethuka kini chao. Oh, itu hato chao? Itu hato nice. Oh. Friends, আমি ঈদ বুলি পিঠা জেটা বনাইছো আৰু এটো আছে নারিকলৰ পিঠা আমি গুজিয়া বনাই আছো পিঠাখিনি ফ্রাই কৰি আছো পিঠাখিনি ফ্রাই হৈ গল এতিয়া পিঠাখিনি ঠাণ্ডা হ'ব দিছো তাৰপিছত টেমাত ভৰাই দিম পিঠা বনোৱা হৈ গল আমাৰ এতিয়া মই নিমকি বনাই আছো নিমকি সেউৰ লগত খাই বহুত ভাল লাগে মইটো খাওয়ে সেউৰ লগত নিমকিখিনি ফ্রাই কৰা হৈ গল ফ্রেন্ডস এটো কেক বনোৱা হৈ গল এতিয়া কেক কাট কৰিছে Friends, মোর অবস্থা তো সব মুখ সাইকেলে নেহাই বডে আপনা লোকে মই একদম গামি মেলি হেক হই আছো
বহুত টাইম হৈ গ'ল, যাওঁ মই এতিয়া শুবলৈ কাৰণে। মৰ্ণিং আকৌ জলদি উঠিবলৈ আছে। বহুত কাম কৰিলোঁ আজি, বহুত ভাগৰো লাগিছে। যাওঁ মই এতিয়া শুবলৈ কাৰণে, ৰাতিপুৱা আকৌ লগ পাম। ফ্ৰেণ্ডছ টাইমটো চাওক। ফ্ৰেণ্ডছ আজি হৈছে নেক্সট ডে মৰ্ণিং, মানে আজি ঈদ। আপোনালোকক চবকে ঈদ মুবাৰক। মই কি কি বনালোঁ আপোনালোকক দেখাম বলক। এইটো হৈছে গোজ তৰকাৰী, এইটো কুৰ্মা, গোজৰ কুৰ্মা, এইটো হৈছে চিকেন গ্ৰেভি, আৰু ইয়াত আছে পোলাও। চ' মই এইখিনিয়ে বনালোঁ আজি। এতিয়া মই যাওঁ গা ধুবলৈ কাৰণে। হাই ফ্ৰেণ্ডছ, আপোনালোকক চবকে ঈদ মুবাৰক। মই গা পা ধুই ফ্ৰী হৈ গ'লোঁ। এতিয়া মোৰ আৰু একো কাম নাই। এতিয়া লাগিছে মোৰ বহুত জোৰছে ভোক। তো মই এতিয়া যাওঁ পোলাও খাবলৈ। ঘৰত কোনো নাই ফ্ৰেণ্ডছ, চবে খাই মেলি ওলাই গ'ল ফুৰিবলৈ। মই অকলে আছোঁ, অকলে অকলে খাইছোঁ আৰু। বহুত টেষ্টি হৈছে ফ্ৰেণ্ড। ক'ত ক'ত ফুৰিলা তোমালোকে? ফুৰিলো আৰু ক'ৰবাত ক'ৰবাত। এইটো হৈছে মোৰ ভাই বোৱাৰী, এইটো হৈছে মোৰ ভাই ইমৰাণ। ফ্ৰেণ্ডছ এইটো আমাৰ মছজিদ হয়, আৰু এইটো আমাৰ ৰাস্তা। ঈদৰ কাৰণে কিমান ধুনীয়া ডেক'ৰেশ্যন কৰিছে চক। ক'ভিডৰ কাৰণে 2 বছৰ ঈদো হোৱা নাছিলে ভালকৈ, আৰু ডেক'ৰেশ্যনো কৰা নাছিলে। এবাৰ কৰিছে, ইমান ভাল লাগিছে চাই পিনে। মই ওপৰৰ পৰাই দেখুৱাই দিছোঁ আপোনালোকক, বহুত দূৰলৈকে সজাইছে। এইটো চক। এতিয়া মোৰ হাজবেণ্ডৰ লগৰ কেইটামান আহিব ঘৰত ঈদ খাবলৈ। ধুনীয়া লাগিছে দেই জেবিন, চাওঁ চাওঁ মুখখন চাওঁ চাওঁ না। এই বেছি কৰা অকণমান, পঁচ এটা দি দিয়া। অঁ ধুনীয়া লাগিছে। হাই চেচা, হাই, কেনেকুৱা, ভালে আছে? ভালে আছোঁ। মই ইউটিউব চেনেল খুলিলোঁ, ইউটিউবত চাব, মোক ছাবস্ক্রাইব কৰি দিব। ঠিক আছে। অঁ উঠালোঁ। একদিন কি হ'লে, লকডাউনৰ সময়ত তাৰ নাতিটোৱে, মানে পিতেকৰ পিতেক নাতিটোৱে, মানে তাৰ আমাৰ, এওঁ হৈছে মোৰ হাজবেণ্ডৰ লগৰ ৰাজা। তাই হৈছে ৱাইফ জেবিন, এইটো হৈছে মোৰ মটু হাজবেণ্ড।
ঈদ বুলি আৰু মই অকণমান জেঠুকা লগালোঁ আৰু ঈদৰ দিন কালিতো টাইমেই নেপালোঁ লগাবলৈ নেজানো লগাবলৈ কাৰণে নেটৰ পৰা চাই চাই লগালোঁ আৰু ফ্ৰেণ্ডছ আপোনালোকক এটা বস্তু দেখাব থাকি গ'ল এইটো মোৰ চুইজাৰ আনষ্টিচ হয় চিলাব লাগিব মোৰ ছিষ্টাৰে মোক গিফ্ট দিছে মই চুইজাৰটো চিলোৱা নাইকিয়া কোৰবানী ঈদত চিলাই পিনে পিন্ধিম বুলি ভাবিছোঁ ফ্ৰেণ্ডছ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব যদি ভাল লাগিলে তো লাইক এটা দিব আৰু যদি মোৰ চেনেলত নতুন হয় আপোনালোকে তো প্লিজ প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আজিকালি ইয়াতে শেষ কৰিছোঁ আকৌ নেক্সট এটা ভিডিঅ'ত লগ পাম বাই বাই